লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা কি বুলি কয় লাও খা বেঙেনা খা বছৰে বছৰে তাৰপিছত আকৌ দীঘলতি পাতা সেইখন জানিছোন নাই কৈ আছোঁ মই তহঁতে এতিয়া যদি এইবিলাক কথা নাজান তই কেতিয়া জানিবি আমাৰ দিনত গৰু গা ধুৱাবলৈ যোৱাটো কি যে আনন্দ এইটো বাবা নেকি গৰু গা নোধোৱা নেকি ভাল কথা কৈছো আমাৰ সেই কুম্ভকৰ্ণই বিচনা এৰাই নাই বুজিছ আকৌ বেলি আহি মোৰ পালে কেতিয়া ধোৱাবি তাকেহে যি দেখিছো ময়ে যাব লাগিব মই যাওঁ দেই যা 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 তই গৈ থাক ধৰা জগাই দে যা হ'ব ককা যা দেউতা উঠিলো কওক যা যা গৰু গা ধুৱে গৈ যা হ'লেই নেকি ধুৱাবলৈ হ'ল মানে বেলি পশ্চিম পালেগে কিয় দেখা নাই সেই বাবাহঁতে গৰু গা ধুৱাবলৈ গ'লেই তই তপৰ শুই আছ যা ময়ো যাওঁৱেই আহি গ'ল আমাৰ হিৰো আহি গ'ল পালেহি ময়ূৰ তই ইমান দেৰি কৰিলি যে গুৱাহাটী বাছ দেখোন পুৱাই পালেহি কেতিয়াবাই পালোহি বুজিছ এই চোৱা যি ৰাস্তা কঁকাল একেবাৰে ঠেৰ ঠেৰাই আহিছে কলিমন ময়ূৰক ক'ত পালি হয় এই দকাই দোকানৰ ওচৰত ৰখি আছিলো তাকে মই লৈ আহিলো ঠিকে কৰিলি গধূলি সোনকালে ওলাই আহিবি হুঁচৰি গাব লাগিব ঠিক আছে পিছে হেৰি নহয় আৰম্ভ ক'ৰ পৰা কৰিবি হাতলাকাটি ঘৰৰ পৰা কৰিম হয় নেকি পিছে ঢোল টনানিলে নাই তই চিন্তাই নকৰিবি একেবাৰে টনটনীয়া কৰি থৈছো তেতিয়াহ'লে আজি ৰগৰি সাহাবৰ দিনৰে চেগুনৰ বঙলা বহল কৈছো তালত হুঁচৰি জোৰো দুমাহিৰ গধূলি ডেকা বুঢ়াই মিলি নাচো গাওঁ কিৰিলি পাৰো Baba
ঢোলে গুমে গুমাই জগতকে জনাই পালেহি বহাগী বাই এই খুটিৰ মৰকীয়াৰ বেপায়ো কিয়াই আমাৰ গাত তৰণি নাই আমাৰ গাত তৰণি নাই এত কৈ পথাৰত বহিছে মূৰৰ পাগুৰিয়ে বিচাৰে ঐ তৰাণীৰ কুচিয়াই হৰে হৰাই জপাৰ বৰে কাপোৰ খমে খমাই জপাৰ বৰে কাপোৰ খমে গৰু গা ধুৱাবলৈ জাতি বাঁহৰ লাহনি লহৰি নাচিবলৈ খুটি শকত নাচনি আনিলো বাচনি কৰিও দদাই দেও চাৰিও চুবুৰি ঘূৰিও দদাই দেও বাটতে পায় বিহুৱা হাতত পায় ঢুলীয়া ঐ জাৰুকৈ গাঁতি তিয়াই লৈ খুৰি দেও ঐ মাৰ পাঘৰলৈ পাক ঐ মাৰ পাঘৰলৈ পাক ঐ কলীয়া কলহত হৈ আছে কি উতলি ঐ উলিয়াই দিয়ক আমাক সঁচাকৈয়ে খুই দেৱে কিবা দিব লাগিছে কিনো যোগাৰ কৰিছে টুটুৰ মোৰ গোন্ধাইছে কণ বিলাহীৰ লগত চাগে হাঁহৰ কণী ভাজিছে কণ বিলাহীৰ লগত চাগে হাঁহৰ কণী ভাজিছে ঐ চাহ লৈ ওলালে কোনো কেজনী ঐ পিঠা লৈ ওলালে কোন ঐ ওলালে যেতিয়া নাচিব এতিয়া ঐ ককাইদেৱে বজাব এ নবৰু মালে তো নাজানে এ নব কাৰণো যে পদ সোমালে ঐ নব কোনে বাৰু মচিব এ নব ভনীহে বুলিছিলো এ নব আগে জনা নাছিলো এ নব এদিন নব বুলিব